তিনিচুকীয়াটো জিলা পুথিভঁৰালত শিক্ষক দিৱসৰ আয়োজন। আজি সমগ্ৰ ভাৰতবৰ্ষৰ লগতে তিনিচুকীয়াটো জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত অসম চৰকাৰৰ শিক্ষা বিভাগ তিনিচুকীয়া জিলাৰ উদ্যোগত আয়োজন কৰে 58 সংখ্যক শিক্ষক দিৱস। শিক্ষক দিৱসত সভাপতিত্ব কৰে ডিগবৈ মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ দীপ শইকীয়াই। সভাত বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে তিনিচুকীয়া জিলাৰ উপায়ুক্ত ঐনাম চৰণ কুমাৰ সিং, বিদ্যালয়সমূহৰ পৰিদৰ্শক বিতুপন হাজৰিকা, তিনিচুকীয়া সমষ্টিৰ বিধায়ক সঞ্জয় কিষাণ, তেজপুৰ বিশ্ববিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত প্ৰবক্তা ডক্টৰ মদন শৰ্মা, অৱসৰপ্ৰাপ্ত শিক্ষা সঞ্চালক ধনদেৱ মহন্ত আৰু জিলা শিক্ষা বিষয়া বিনতী শৰ্মা। শিক্ষক দিৱসত জিলাখনৰ বিভিন্ন বিদ্যালয়ৰ বহুসংখ্যক শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীৰ উপস্থিতিত মুঠ 13গৰাকী শিক্ষকক বিশেষভাৱে বঁটা প্ৰদান কৰে। ধন্যবাদ মাননীয় বিধায়কদেব। যে ধেমাজি যিদৰে জিলা এখন, মাজুলীৰ দৰে জিলা এখন য'ত সদায় তেওঁলোকে বানপানীৰ মাজত যুঁজিবলগীয়া হয়, তেওঁলোকৰ বিভিন্ন সমস্যাৰে তেওঁলোকে জৰ্জৰিত, কিন্তু আজিও সেই জিলাসমূহত তেওঁলোকৰ মানে বিশেষ হিচাপে তেওঁলোকে দখল কৰিবৰ কাৰণে সক্ষম হৈছে। আৰু মই ভাবোঁ যে যোৱা আজি 3 বছৰৰ পিছত আমাৰ এই জিলাখনত নিশ্চয়তে আমাৰ বহু স্কুলৰ উন্নয়ন ঘটিছে, আমাৰ যথেষ্ট কাম কৰা হৈছে। আজ তো মতলব হম সবকে লিয়ে কাফি অসপিসিয়াস ডে হ্যাঁ মতলব উইথ দিস ডে ডে উই ওয়ের উই শো আওয়ার গ্রেটিটিউড টু অল দ্য টিচার্স মতলব উই রিমেম্বর এন্ড মতলব ইনফ্যাক্ট মতলব ওই হ্যাঁ কি যো ভি হম লোক হ্যাঁ কোই ভি যো ভি হ্যাঁ মতলব আজ ইন্ডিয়া মে উই আর বিকজ অফ আওয়ার টিচার্স মতলব মে আজ কা অপরচুনিটি লেকে জিতনা ভি মেরা টিচার্স থা সবকো মতলব ধন্যবাদ দেনা চাহতা হুম মতলব আই জাস্ট ওয়ান্ট টু সে আই এম ভেরি গ্রেটফুল ক্যুকি উন লোক কে বজে সে মে যা ভি হুম যো ভি হুম উসকে বজে সে হুম মে সব স্টুডেন্টস কো মতলব আর্জ করতা হুম আজকাল মতলব দিনকে অপরচুনিটি লেকে দ্যাট মতলব দে শুড ট্রিট দ্য টিচার্স উইথ রেসপেক্ট মতলব ইকুয়াল টু দেয়ার প্যারেন্টস মতলব ইনফ্যাক্ট যো হম লোক বোল রে প্যারেন্টস এন্ড মতলব টিচার্স আর নেক্সট টু গড ওনলি এল্ডার্স কো রেসপেক্ট করা সিখনা চাইয়ে আজ হম লোক মতলব ইয়ে প্লেস লেনা চাইয়ে কি হম লোক মতলব টিচার্স কাজ জিতনা ভি গাইডলাইন্স হ্যাঁ ও ফলো করকে আচ্ছা সিটিজেন বনেঙ্গে ওর মতলব পজিটিভলি সোসাইটি কো কন্ট্রিবিউট করেঙ্গে। শিক্ষক দিবস অনুষ্ঠানের আয়োজন করেছো জেলা প্রশাসন আর আমার শিক্ষা বিভাগের তরফেরপরা। আর এই শিক্ষক দিবসের সংগতি রাখি আমি জেলাখনত 13 জন কৃতি শিক্ষকক আমি বঁটা প্রদান করেছো। আর মোর বিশ্বাস যে আমি তিনিচুকীয়া জেলাখনৰ এতিয়া যেটো আমাৰ পজিশন গোটেই অসমৰ ভিতৰত, নিশ্চয়কৈ নেক্সট বাৰ আমি যাতে টপ 5 নম্বৰৰ ভিতৰত আমি টপ 5ৰ ভিতৰত আহিব পাৰোঁ, এইটোৱে মোৰ চেষ্টা। আৰু কাৰণ আমাৰ শিক্ষকসকল যথেষ্ট মানে আমাৰ আগ্ৰণুৱা, যথেষ্ট তেওঁলোকৰ ইচ্ছা শক্তি আছে। আৰু সেই একেই শিক্ষকেই আজিৰ পৰা 3 বছৰ আগত যিহেতু আমাৰ জিলাখন 4 নম্বৰ পজিশ্যনত আছিলে, 3-4 নম্বৰ পজিশ্যনত আছিলে, আৰু এতিয়া আমাৰ গৈ 20 নম্বৰ পজিশ্যন পালে, মই ভাবোঁ আমাৰ শিক্ষক দিৱসৰ লগত সংগতি ৰাখি মই তেখেতসকলক অনুৰোধ কৰিছোঁ যাতে আমাৰ সহযোগত আমি সকলোৱে মিলি শিক্ষা ব্যৱস্থাটো আমি যাতে আগুৱাই নিব পাৰোঁ, এইটো হ'ল মোৰ প্ৰথম মানে অনুৰোধ সকলোলৈ। আৰু মই জিলাখনত আজি 4 মাহ হ'ল দায়িত্বভাৰ লোৱা, আৰু এই 4 মাহৰ ভিতৰত মোৰ প্ৰতিজ্ঞা এটাই যে আমি এই বিশ্বব্ৰহ্মাণ্ডখনত আমাৰ মানে আমাৰ পজিশ্যন খুব সৰু, আমি মাত্ৰ ধূলিকণা। আমি থকাৰ দিনকেইটাত, যিকেইদিন আমি ইয়াত থাকিম, আমি প্ৰত্যেকেই যদি নেক্সট জেনেৰেশ্যনৰ কাৰণে কিবা কৰি যাব পাৰোঁ, তেতিয়াহে মই ভাবোঁ আমাৰ উঠি অহা প্ৰজন্মৰ কাৰণে যদি কিবা কৰি যাব পাৰোঁ, তেতিয়াহে মই ভাবোঁ আমাৰ জাতি দেশ থাকিবগৈ। এইটোৱে মোৰ সকলোলৈ অনুৰোধ। আৰু আপোনালোক কি কি প্ৰগ্ৰাম কৰা আজি আমাৰ শিক্ষক দিৱসলৈ তিনিচুকীয়া বিধানসভা সমষ্টিৰ বিধায়ক মহোদয় আহিছে, সঞ্জয় কিষাণ ডাঙৰীয়া, আৰু আমাৰ উপায়ুক্ত মহোদয় আহিছে, আৰু আমাৰ বিশিষ্ট ডিগবৈ কলেজৰ যিজন আমাৰ অধ্যক্ষ দীপ শইকীয়া, তেখেতে সভাপতিত্ব কৰিছে সভাত। আৰু আমাৰ বিভিন্ন স্কুলৰ পৰা 2টামান সৰু সুৰা প্ৰগ্ৰেম হৈছে,
আৰু বেছি দীঘলীয়া প্ৰগ্ৰেম নহয় আমাৰ সৰু প্ৰগ্ৰেম। তিনিচুকীয়াৰ পৰা বিবেক বৰা, অসম টুডে'।